হাই ফ্রেন্ডস নমস্কার আপনার স্বাগত আপনার প্রিয় ইউট্যুব চ্যানেল এম জে স্মাইল ওয়ার্ল্ডক আজের ভিডিওটি আপনারা রয়েছে এনএমএমএস রিলেটেড জাতীয় আয়োভিত্তিক মেধাবৃত্তি পরীক্ষা দিহাজার বাইশ তেইশ দিহার বাইশ জাতীয় আয়োভিত্তিক মেধাবৃত্তিপ্রেয় সরকারি সরকারি সাহায্যপ্রাপ্ত বিদ্যাালয় অষ্টম শ্রেণী অধ্যয়ন করতে যোগ্য ছাত্রছাত্রী মানুষ দরখা আহ্বান করা যাচ্ছে এপ্রেম চলিত ডিসেম্বর রবিবার দিন নিম্নী অনুসারে পরীক্ষা অনুষ্ঠিত হব দুই হাজার বাইশ তেইশ বর্ষপ্রাই আয়োভিত্তিক জাতীয় মেধাবৃত্তি পরীক্ষা গোটিয়ে পর্য়ে অনুষ্ঠিত হব এই পরীক্ষা নিমন্ত কৌশি দেয় দেওয়া পড়ব না প্রার্থী মানে পরীক্ষা কেন্দ্র আসবা খরচ নিজে বহন করবে পরীক্ষা দেওয়া সর্বনিম্ন যোগ্যতা আয়ুভিত্তিক জাতীয় মেধাবৃত্তি পরীক্ষা দেওয়া জেল ওর এস ক্যাটগোরি গত সপ্তম শ্রেণী বার্ষিক পরীক্ষার সর্বনিম্ন পঞ্চাবন প্রত নাকি অষ্টম শ্রেণীকে উত্তীর্ণ হয়ে আবশ্যক সংরক্ষিত বর্ধ

সেপরি সরকারি আবাসিক বিদ্যালয় অনুসূচিত জাতি জনজাতি উন্নয়ন বিভাগ অধীনস্থ আবাসিক বিদ্যালয় কস্ত্রো বাড়িকা বিদ্যালয় ইত্যাদি যেঠে ছাত্র খরচ রাজ্য সরকার বহন করুবে সেভি বিদ্যালয়ের অধ্যয়ন করুত প্রার্থী মানে এই যোজনা বৃত্তি বৃত্তিপ্রে যোগ্য হেবেতা আর্থিক আয় সমস্ত সূত্রর তিন পচাশ হাজার রু অধিক ওড়িশা ওষাপ্রে বৃত্তি সংখ্যা সমুদায় তিনি হাজাৰ তিনিশ চৌদটি বুতিকু ৰাজ্যৰে তিৰিছ টি জিলা মাজেৰে আৱণ্টন কৰাত্যেক জিলাপৰাই অনুসূত জাতি জনজাতি সামাজিক আৰু অৰ্থনৈতিক অনগ্ৰসৰ বৰ্গ এছ চি বি চি শাৰীৰিক ভিন্নক্ষম বৰ্গৰ প্ৰাৰ্থীপৰাই আৰক্ষণ ব্যৱস্থা ৰ দেন আপোনাৰ কেও বিষয় পৰীক্ষা হ'ব দেখোন আপোনাৰ পৰীক্ষা দুইটি বিষয়ৰ ৰচি আপোন গোটেই ৰানসিক দক্ষতা আৰু গোটেই ৰষয়গত দক্ষতা গোটেই ৰচি আপোনাৰ মেট আছে চাৰট বোথৰে আপোনাৰ নবে নবে প্ৰশ্ন ৰ মেট পাই নব্বিনিট যোন আপোনাৰ ঘণ্টে তিৰিছ মিনিট ৰচি আৰু চাৰ্ট পৰা ঘণ্টে তিৰিছ মিনিটৰ সময় ৰ যদি আমি দেখা আপোনাৰ প্ৰথম পত্ৰ যোন আপোনাৰ মেট ৰ মেণ্টা আবিলিটি টেষ্ট এই পত্ৰৰে বহুবিকল্প উত্তৰ বিশিষ্ট নবেট প্ৰশ্ন ৰহিব মানসিক দক্ষতা বিভিন্ন বিভৱ যথা যুক্তি বা ৰিজনিং যোন আপুনি ক'ত সাদৃশ শ্ৰেণী বিভাগ সাংখ্যক কৰ্ম ঢাঞ্চা উপলব্ধি লুকায়িত চিত্ৰ ইত্যাদি উপেৰে পৰ্যবেচিত দেন আপোনাৰ যি ৰ সেইভাল আপোনাৰ দ্বিতীয় যি বিষয়টোৱে চাড ৰ নবেটি প্ৰশ্ন পকাইব এই বিভাগে গণিত পদাৰ্থ বিজ্ঞান ৰসায়ন বিজ্ঞান জীৱবিজ্ঞান ইতিহাস ভূগোল ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি ইত্যাদি বিষয় নবেটি বহুবিকল্প প্ৰশ্ন ৰব এগুক নব্বে মিনিট মধ্য উত্তৰ দাবী পঢ়িব নেক্সট আপোনাৰ ৰজি পৰীক্ষা নিমন্তে পাঠ্য বিষয় এই পৰীক্ষাপাই কোনো নিৰ্দিষ্ট পাঠ্য বিষয় নাই তাৰপিছত প্ৰশ্নগুডিক সপ্তম আৰু অষ্টম শ্ৰেণীৰ পাঠ্য বিষয়ক গঠিত হৈ পাৰে চয়ন প্ৰক্ৰিয়া এই পৰীক্ষাৰে প্ৰাৰ্থীক প্ৰথম পত্ৰ মেট আৰু দ্বিতীয় পত্ৰ চেট্ৰে মিছি কৰি চালিছ প্ৰতিশত নম্বৰ ৰখা পাৰিব তাৰ সংৰক্ষিত বৰ্গপাই উভয় পত্ৰ মিছি কৰি বত্ৰিছ প্ৰতিশত নম্বৰ ৰখা হ'ব উভয় পত্ৰ ৰখি থকা মোট নম্বৰকুই প্ৰাৰ্থী মানৰ মেধা তালিকা প্রস্তুত করা ବୃତ୍ତି ପରିମାଣ ଅବଧି ମନୋନୀତ ପ୍ରାର୍ଥୀମାନେ ବୃତ୍ତି ପରିସରଭୁକ୍ତ ଅନୁଷ୍ଠାନରେ ପାଠପଢ଼ାର ସନ୍ତୋଷଜନକ ଅଗ୍ରଗତି ଆଧାରରେ ନବମ ଶ୍ରେଣୀରୁ ଦ୍ୱାଦଶ ଶ୍ରେଣୀ ପର୍ଯ୍ୟନ୍ତ ମାସିକ ଏକ ହଜାର ଟଙ୍କା ହିସାବରେ ଚାରି ବର୍ଷ ପାଇଁ ବୃତ୍ତି ପାଇବେ ଛାତ୍ରଛାତ୍ରୀ ସଫଳତାର ସହ ଅଷ୍ଟମ ଶ୍ରେଣୀରୁ ନବମ ଶ୍ରେଣୀକୁ ଉତ୍ତୀର୍ଣ୍ଣ ହୋଇଥିବେ ଡିପ୍ଲୋମା ବା ସାର୍ଟିଫିକେଟ୍ କୋର୍ସ କରୁଥିବା ପିଲାମାନେ ଏହି ବୃତ୍ତି ପାଇବାକୁ ଯୋଗ୍ୟ ହେବ ନାହିଁ ବୃତ୍ତି ପାଇବା ପାଇଁ ଛାତ୍ରଛାତ୍ରୀ ନବମରୁ ଦଶମ ଏବଂ ଏକାଦଶରୁ ଦ୍ୱାଦଶ ଶ୍ରେଣୀକୁ ସଫଳତାର ସହ ପାସ୍ କରିଥିବେ ଓ দশম শ্ৰেণীৰে ষাঠি প্ৰত নম্বৰ ৰখি থকা আৱশ্যক ছাত্ৰ ছাত্ৰী মানে বৃদ্ধি পাইপাই প্ৰতীবৰ্শ নাচনাল স্কাৰশিপ পোৰ্টাল এন এছ পিৰে নিজৰ দৰখাস্ত দাখল কৰি বঞ্চিত হ'ব বৃতিপাই যোগ্য বিবেচিত হৈ এন এছ পিৰে দৰখা দি ছাত্ৰ ছাত্ৰী মানৰ দৰখা কু সেই স্কুলৰ প্ৰধান শিক্ষক মানে এন এছ পি ৰে আপোনাৰ যাঞ্চ কৰো ভেৰিফিকেচন কৰিব দেখা এই পৰীক্ষা ৰাজ্য জিলা সদৰ মাহকুমাৰে ଏବଂ ସରକାରୀ ଉଚ୍ଚ ବିଦ୍ୟାଳୟ ମାନଙ୍କରେ ଅନୁଷ୍ଠିତ ହେବ ଦେନ୍ ଆପଣ କିପରି ଆବେଦନ କରିବେ ଦେଖନ୍ତୁ ଆପଣମାନଙ୍କ ପାଇଁ ଗୋଟେ ୱେବସାଇଟ୍ ରହିଛି ଡବ୍ଲୁ ଡବ୍ଲ୍ୟୁ ଡବ୍ଲ୍ୟୁ ଡଟ୍ ଏନ୍ ଟି ଏସ୍ସି ଡଟ୍ ଏସିଆଟି ଓଡ଼ିଶା ଡଟ୍ ଏନ୍ ଆଇ ସି ଡଟ୍ ଇନ୍ ତ ଦେଖନ୍ତୁ ଆବେଦନ କରିବାର ଯେଉଁ ସମୟଟି ରହିଛି ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କ ଦ୍ୱାରା ଅନଲାଇନ୍ ଆବେଦନ ପତ୍ର ପୂରଣ অ এই প্ৰিণ্ট আউটকু প্ৰধান শিক্ষক নিকটত দাখল কৰোঁ এক দশ দজাৰ বাইশ ৰ বাইশ দশ দজাৰ বাইশ প্ৰধান শিক্ষক দস্তখত মোহৰসহ জিলা শিক্ষা অধিকাৰী নিকটৰে আবেদন পত্ৰ দাখল কৰা তিৰিছ দশ দজাৰ বাইশা আবেদন পত্ৰ শিক্ষা অধিকাৰী দ্বাৰা অনলাইন আপোনাৰ ভালুডেচনৰ শেষ তাৰিখ ৰহ এঘাৰ দুই হাজাৰ বাইশ সুদ্ধা তাচিত বিদ্যালয় আৰু ছাত্ৰ ছাত্ৰী মানৰ দ্বাৰা পৰীক্ষা নিমন্তে প্ৰৱেশপত্ৰ ডাউনলোড ৰৈছে কোডিয়ে এঘাৰ দুই হাজাৰ বাইশৰু চাৰি বাৰ দজাৰ বাইশ দেন আপোনাৰ পৰীক্ষা তাৰিখ ৰজাৰ বাইছ দেখোন আপোনাৰ এই যে ট'টাল পি ডি এফ টি আপোনাৰ চাহিল এই ভিডিঅ'ৰ ডেছক্ৰিপশন বক্সটো পাইপাৰিব ইজিলি আপোনাৰ পি ডি এফ টি পঢ়ি বহুত সাৰা জিনি বুজি পাৰিব হ'ব আজিৰ ভিডিঅ'ট আপোনালোকে ইনফৰমেট ৰচি যদি ভিডিঅ'টি আপোনাক ভাল লাগে ভিডিঅ'টো লাইক কৰিবয়াৰ কৰিব আমাৰ চেনেলটো সবসক্ৰাইব কৰিবন্য়বাদ